আজি তিনিচুকীয়া জিলাৰ গোটেইকেইটা সমষ্টিৰে আমাৰ যি জল জীৱন মিছনৰ কাম চলি আছিল তাৰ মই ৰিভিউ ল'লোঁ আৰু জল জীৱন মিছনৰ কাম যথেষ্ট ক্ষীপ্ৰগতিত চলিছে কিন্তু ক'ৰবাত ক'ৰবাত যি অসুবিধা আছিল সেই সম্পূৰ্ণ কথাখিনি কৰিলোঁ আৰু কিছু কণ্ট্ৰেক্টৰৰ কামৰো মই ৰিভিউ ল'লোঁ যে তেওঁলোকৰ কাম যিটো স্পীডত হ'ব লাগিছিল তেনেকুৱা ধৰণে হোৱা নাই উপায় আয়ুক্ত ডাঙৰীয়াক মই দায়িত্ব দিছোঁ আমাৰ যিসকল ফিল্ডত থকা ইঞ্জিনিয়াৰ আছে অভিযন্তাসকলে গোটেই ৰিপৰ্টটো এই দুই এদিনৰ ভিতৰত কালেক্ট কৰি তাত যিখিনি কৰণীয় আছে আমাৰ লক্ষ্য হ'ল যে 2024 চনৰ ভিতৰত 100% ঘৰলৈকে মানে পানী টেপযোগে পানী দিব লাগিব আৰু তাৰ কাৰণে আমি আজি কাম চলাই আছোঁ বিশেষকৈ বাগান অঞ্চলত যাতে প্ৰতিখন বাগানত মানে অহা বছৰ 24ৰ প্ৰথমতে মাৰ্চ মাহৰ আগতে প্ৰত্যেকখন বাগানলৈকে পানী দিব পাৰে সেইটো নিশ্চিত কৰিবৰ কাৰণে নিৰ্দেশনা দিছোঁ আৰু গোটেই অভাৰঅল দিব আমি লৈছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত